এজন আৰক্ষী অধীক্ষকৰ কান্দুন আৰক্ষী সঞ্চালক প্ৰধানলৈ কাছাৰৰ এছপিৰ পত্ৰ ছাৰ মই অসহায় হৈ পৰিছো দিঘৰখাল গেটেৰে অসমৰ পৰা কয়লা গৈ আছে বাংলাদেশলৈ অভাৰলোডে ট্ৰাক ধৰিবলৈ মোৰ মানুহ নাই গেট এতিয়া মুক্ত হয় কাছাৰ জিলাৰ উপায়ুক্ত ৰাকেশ সোণৰ এই পত্ৰখনলৈ মন কৰক আৰক্ষী অধীক্ষকগৰাকীয়ে এই পত্ৰ লিখিছে আৰক্ষী সঞ্চালক প্ৰধানলৈ এই পত্ৰত তেওঁৰ অসহায় অৱস্থাৰ বিষয়ে অৱগত কৰিছে এয়া কাছাৰৰ কয়লাৰ দৃশ্য মেঘালয়ৰ পৰা ব্যাপক হৰত কাছাৰ হৈ বাংলাদেশলৈ যায় এই কয়লা দৈনিক প্ৰায় হাজাৰখন ট্ৰাক এইদৰে পাৰ হৈ যায় কাছাৰৰ পৰা বাংলাদেশলৈ আৰক্ষী অধীক্ষকৰ কান্দোন কিয় আৰক্ষী অধীক্ষক ৰাজেশ ৰোশন চিন্তিত হৈ পৰিছে কিয় কাছাৰত এতিয়া চৰকাৰী বিষয় নাই নেকি যেমন আঠটনের জায়গাতে পনেরো টনের জায়গাতে 20 টন এইভাবে এক একটা লরিতে মাল গেছে চালান বিক্রি করা হয়েছে এক একটা চালান 6 থেকে 8 হাজার টাকা করে বিক্রি করা হয়েছে শুনি আসুই হব কাছাৰত অবস্থিত দীঘৰখাল চেক গেটত এতিয়া কোনো ধৰণৰ বিষয় নাই আপুনি প্ৰশ্ন কৰিব কোনো কোন চৰকাৰী বিষয়াসকল তেনেহ'লে আৰক্ষী অধীক্ষকে লিখা এই পত্ৰখনলৈ মন কৰক আৰক্ষী অধীক্ষকে ডিজিপিক জনালে কাছাৰৰ স্থিতি চি আই ডিয়ে গ্ৰেপ্তাৰ কৰিলে কাটিগড়ৰ চক্ৰ বিষয়া কৰ অধীক্ষক পৰিদৰ্শক 2 জন জেলত এনফৰ্চমেণ্টৰ পৰিদৰ্শকো জেলত গেটত এতিয়া এজনো বিষয়া নাই হয় চি আই ডিয়ে কয়লা গোচৰ সংক্ৰান্তত এই আটাইকেইজন বিষয়াক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিলে কিন্তু গ্ৰেপ্তাৰ কৰাৰ পিছত কোনো বিষয়াক সেই স্থানত নিযুক্তি দিয়া হোৱা নাই আৰু কোনো বিষয়াও সেই স্থানলৈ যাবলৈ ইচ্ছা প্ৰকাশ কৰা নাই ফলশ্ৰুতিত গেট এতিয়া হৈ পৰিছে মুক্ত এই কথা স্বীকাৰ কৰিছে স্বয়ং কাছাৰৰ আৰক্ষী অধীক্ষক ব্যুৰো ৰিপৰ্ট DY 365